Pridest Entertainment's presence. মানে তোমাৰ কাপোৰ দিব বিচাৰিছিল নলয় নালাগে পৃথিৱী দুখীয়া মানুহৰ কাল লাগিছে নেকি হে আন কাৰোবাক দিম দৰকাৰ হলে এই ভোলাৰ ঘৈণীক মালতীকে এযোৰ দি দিম হে দিয়ক জাকে দিয়ে দি থাক ফখৰা তিৰিক দিলা মই কিবা মাত পা যাম না বৰলাকাই আজিৰ খণ্ডটি উপভোগ কৰক নিশা 10 বজাত আপোনাৰ একমাত্ৰ প্ৰিয় চেনেল ৰঙত।